নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলো কুশলে আছা। ঘৰতে থাকি সকলোৱে নিশ্চয় ভালদৰে পঢ়া শুনা কৰিছা। তোমালোকৰ মনত আছেনে ইয়াৰ আগৰটো ক্লাছত মই তোমালোকৰ লগত প্ৰাণীৰ বাসস্থান পাঠটোত থকা মূল কথাখিনি আলোচনা কৰিছিলোঁ। পাঠটোৰ পৰা আমি বাসস্থান মানে কি আৰু বাসস্থানৰ আমাক কিয় প্ৰয়োজন সেই বিষয়ে জানিছিলোঁ। বাসস্থান আমাক কিয় প্ৰয়োজন আছিল বাৰু? হয়, ৰদ বতাহ বৰষুণ আৰু শত্ৰুৰ পৰা ৰক্ষা পাবৰ বাবে প্ৰত্যেকবিধ প্ৰাণীকে বাসস্থানৰ প্ৰয়োজন। ইয়াৰ লগতে আমি পাঠটোৰ পৰা বিভিন্ন পোহনীয়া প্ৰাণী, বনৰীয়া প্ৰাণী, বিভিন্ন চৰাই, পোক পতংগ, পানীত থকা প্ৰাণীসমূহৰ বাসস্থানসমূহনো কেনেকুৱা, ক'ত থাকে সেই বিষয়ে কিছু আভাস পাইছিলোঁ। পাঠটোৰ পৰা আমি মানুহে থাকিবৰ বাবে, সজা ঘৰ এটাৰ বাবে প্ৰয়োজন হোৱা আহিলাসমূহৰ বিষয়ে কিছু ধাৰণা পাইছিলোঁ। আৰু লগতে আমি ঘৰ এটা সাজোঁতে গুৰুত্ব দিবলগীয়া দিশসমূহৰ বিষয়ে কিছু কথা জানিছিলোঁ, নহয়নে? গতিকে ছাত্ৰ ছাত্ৰীসকল, আজি আমি বলাচোন তোমালোকৰ পাঠটোৰ অনুশীলনী শিতানত থকা প্ৰশ্নোত্তৰসমূহ আলোচনা কৰোঁ। অনুশীলনীৰ এক নম্বৰত আছে উত্তৰ লিখা। তাত ক'ত দিয়া আছে তিনিটা পোহনীয়া প্ৰাণীৰ নাম। পোহনীয়া প্ৰাণী বুলি কওঁতে তোমালোক সকলোৰে মনলৈ নিশ্চয় আহিছে আমাৰ সকলোৰে ঘৰত অতি কমেও এটাকৈ হ'লেও পোহনীয়া প্ৰাণী থাকে, নহয়নে? তোমালোকে তিনিটা পোহনীয়া প্ৰাণীৰ নাম লিখিবা, গৰু, ছাগলী, কুকুৰ। আৰু ইয়াৰ উপৰি তোমালোকে বেলেগ বেলেগ পোহনীয়া প্ৰাণীৰ নামো লিখিব পাৰা। খত দিয়া আছে ঘৰ সাজোঁতে ব্যৱহাৰ কৰা তিনিবিধ সামগ্ৰীৰ নাম। আমাৰ প্ৰত্যেকৰে সামৰ্থ্য আৰু সুবিধা অনুসৰি ঘৰবিলাক বেলেগ বেলেগ ধৰণেৰে সাজি লওঁ, নহয়নে? আৰু এই বেলেগ বেলেগ ধৰণে সজা ঘৰসমূহৰ বাবে প্ৰয়োজন হোৱা সামগ্ৰীসমূহো বেলেগ বেলেগ হয়। কোনোবাই পকী ঘৰ সাজে, কোনোবাই কাঠৰ ঘৰ সাজে, আৰু কোনোবাই বাঁহৰ ঘৰ সাজে। গতিকে পাঠটোৰ পৰা পোৱা অনুসৰি তোমালোকে ঘৰ সাজোঁতে ব্যৱহাৰ কৰা তিনিবিধ সামগ্ৰীৰ নাম লিখিবা, বাঁহ, কাঠ আৰু টিন। গত আছে পানীৰ তলৰ গাঁতত সোমাই থকা দুবিধ মাছৰ নাম। আমি সকলোৱে বিভিন্ন মাছৰ নাম জানো, নহয়নে? আৰু পাঠটোত আমি পাইছিলোঁ যে কিছুমান মাছ পানীৰ তলৰ গাঁতত সোমাই থাকে, আৰু তেনেকুৱা দুই ধৰণৰ মাছ হ'ল মাগুৰ আৰু কুচিয়া। গতিকে তোমালোকে উত্তৰ লিখিবা, মাগুৰ আৰু কুচিয়া। ঘট দিয়া আছে হাবিৰ মাজত থকা গুহাত বাস কৰা দুবিধ প্ৰাণীৰ নাম। হাবিত কোনবিলাক প্ৰাণীয়ে বাস কৰে বাৰু? হাবিত বনৰীয়া প্ৰাণীয়ে বাস কৰে, নহয়নে? আৰু এই বনৰীয়া প্ৰাণীবিলাকৰ ভিতৰত কিছুমান প্ৰাণীয়ে হাবিৰ মাজত থকা গুহাত বাস কৰে, আৰু তেনেকুৱা দুই ধৰণৰ প্ৰাণী হ'ল বাঘ আৰু সিংহ। অনুশীলনীৰ দুই নম্বৰত আছে খালী ঠাই পূৰ কৰা। তাত ক'ত দিয়া আছে ডেছ প্ৰাণীক মানুহে থকা ঠাইৰ ব্যৱস্থা কৰি দিয়ে। আমি কোনবিলাক প্ৰাণীক থকা ঠাইৰ ব্যৱস্থা কৰি দিওঁ বাৰু? ঘৰতে থকা প্ৰাণীবিলাকক, নহয় জানো? আৰু ঘৰতে থকা প্ৰাণীবিলাকক কি প্ৰাণী বুলি কয়? পোহনীয়া প্ৰাণী বুলি কয়। গতিকে তোমালোকে খালী ঠাইত লিখিবা, পোহনীয়া। খত আছে পাঠিয়া চৰাই ডেছ হি বাঁহ আছে। পাঠটোত আমি পাঠিয়া চৰাই নামৰ চৰাই এজনীয়ে কেনেকৈ বাঁহ সাজে সেয়া পাইছিলোঁ, নহয়নে? পাঠিয়া চৰাই কেনেকৈ বাঁহ সাজে? গছৰ পাত সি বাঁহ সাজে। গতিকে তোমালোকে খালী ঠাইত লিখিবা, গছৰ পাত। গত আছে কুলি চৰাই নিজে বাঁহ ডেছ। কুলি চৰাই নিজে বাঁহ সাজিব জানেনে নাজানে বাৰু? তোমালোকক মই কুলি চৰাই কেনেকৈ পোৱালি উলিয়াই কৈছিলোঁ, মনত আছেনে বাৰু? কুলি চৰাই নিজে বাঁহ সাজিব নাজানে, ইহঁতে কাউৰীৰ বাঁহত কণী পাৰি পোৱালি উলিয়ায়। গতিকে গ নম্বৰত লিখিবা তোমালোকে, কুলি চৰাই নিজে বাঁহ সাজিব নাজানে। ঘট আছে মৌমাখিৰ বাঁহক ডেছ বোলে। পাঠটোত আমি মৌমাখিৰ লগতে আৰু কেইবিধমান পোক পতংগই কেনেকৈ বাঁহ সাজে সেয়া পাইছিলোঁ। আমি পাইছিলোঁ যে মৌমাখিৰ বাঁহক মৌচাক বোলে। গতিকে খালী ঠাইত তোমালোকে লিখিবা, মৌচাক। অনুশীলনীৰ তিনি নম্বৰত আছে ক অংশৰ লগত খ অংশ আস্তানি মিলোৱা। তোমালোক সকলোৱে এতিয়া নিজৰ কিতাপখনলৈ মন কৰাচোন।
ইয়াত ক অংশৰ প্ৰথমতে আছে বাঘসিংহ। এতিয়া খ অংশলৈ চোৱাচোন, খ অংশৰ কোনটো অংশৰ লগত মিলিব বাৰু? আমি পাঠটোত পাইছিলোঁ যে বাঘ, সিংহ, ভালুক আদিয়ে হাবিৰ মাজত থকা গুহাত বাস কৰে। গতিকে তোমালোকে খ অংশৰ শেষৰ ফালে থকা গুহাত থাকে এই অংশৰ লগত আস্তানি মিলাই দিবা। ইয়াৰ পাছত আছে চৰায়ে বাহত। এই অংশটো খ অংশৰ কণী পাৰি পোৱালি যোগায়, ইয়াৰ লগত আস্তানি মিলাবা। তাৰ পাছত আছে উঁই পৰুৱা কুমাৰণীয়ে। এই বাক্যটো খ অংশৰ কোনটো বাক্যৰ লগত মিলিব চোৱাচোন। পাঠটোত আমি পাইছিলোঁ যে কুমাৰণী, উঁই পৰুৱা আৰু কিছুমান পৰুৱাই মাটিৰে বাঁহ সাজে। গতিকে তোমালোকে উঁই পৰুৱা কুমাৰণীয়ে এই বাক্যটো খ অংশত থকা মাটিৰে বাঁহ সাজে এই বাক্যৰ লগত আস্তানি মিলাবা। শেষত আছে বাঢ়ৈ টোকা চৰায়ে। এই বাক্যটো খ অংশৰ গছৰ খৰুঙত বাস কৰে এই অংশটোৰ লগত মিলিব। অনুশীলনীৰ 4 নম্বৰত আছে শুদ্ধ বাক্যটোত ৰাইটচিন দিয়া। তাত কড দিয়া আছে সকলো প্ৰাণীকে ৰদ, বৰষুণ আৰু শত্ৰুৰ পৰা ৰক্ষা পাবৰ বাবে বাসস্থান লাগে। আমি ইতিমধ্যে পাঠটোৰ পৰা আমাক বাসস্থানৰ কিয় প্ৰয়োজন সেই কথা জানিলোঁ। গতিকে ক নম্বৰত থকা বাক্যটো হ'ব শুদ্ধ, ইয়াত তোমালোকে ৰাইটচিন দিবা। খত দিয়া আছে কপৌ চৰাই গছৰ গাত খৰুং কৰি বাস কৰে। আমি পাঠটোত পাইছিলোঁ যে কপৌ চৰাই গছৰ ফেৰেঙনিত বাঁহ সাজে, গতিকে এই বাক্যটো হ'ব অশুদ্ধ। গত আছে টুকুৰা চৰাই, তামোল, নাৰিকল আদি গছৰ পাতত বাঁহ সাজে। টুকুৰা চৰাই বুলি কওঁতে তোমালোক সকলোৰে মনলৈ টুকুৰা চৰাই বাঁহটোৰ কথা নিশ্চয় আহিছে, গতিকে গ নম্বৰ বাক্যটো হ'ব শুদ্ধ। গত আছে ঘৰৰ ভেটি ওখ আৰু ৰদ পৰা হ'ব লাগে। আমি পাঠটোত ঘৰ এটা সাজোঁতে গুৰুত্ব দিবলগীয়া দিশসমূহৰ বিষয়ে পাইছিলোঁ। তাত দিয়া আছিল ঘৰৰ ভেটি ওখ আৰু ৰদ পৰা হ'ব লাগে, গতিকে ঘ নম্বৰৰ বাক্যটো শুদ্ধ। উঙত আছে কণামুচৰি আৰু মাছৰোকা চৰায়ে সাঁতুৰি ভাল পায় বাবে ইহঁতে নৈ, বিল আদিৰ পাৰত থকা গছত বাস কৰে। আমি পাঠটোত পাইছিলোঁ যে কিছুমান চৰায়ে মাছ খাই ভাল পায় বাবে পুখুৰী, নৈ, বিল আদিৰ পাৰত থাকে। গতিকে এই কণামুচৰি আৰু মাছৰোকা চৰায়েও নিশ্চয় মাছ খাই ভাল পায় বাবেই নৈ, বিল আদিৰ পাৰত থকা গছত বাঁহ সাজে, নহয়নে? গতিকে উঙত থকা বাক্যটো হ'ব অশুদ্ধ। অনুশীলনীৰ 5 নম্বৰত আছে কোন প্ৰাণী ক'ত থাকে লিখা। কেঁচু, জেঠী, হৰিণা, কাছ, সাপ। আমি সকলোৱে কেঁচু দেখিছোঁ, নহয়নে? এই কেঁচুবোৰ মাটিৰ তলত নাইবা জাবৰৰ দমৰ তলত গাঁত খান্দি থাকে, গতিকে তোমালোকে লিখিবা কেঁচু গাঁতত থাকে। তাৰপাছত আছে জেঠী। তোমালোক সকলোৱে জেঠী দেখিছা, জেঠীবোৰ ক'ত থাকে বাৰু? জেঠীবোৰে ঘৰৰ বেৰ, দুৱাৰ, খিৰিকীৰ চুকত সোমাই থাকে, গতিকে তোমালোকে লিখিবা জেঠী ঘৰৰ বেৰ, দুৱাৰ, খিৰিকীৰ চুকত সোমাই থাকে। তাৰপাছত আছে হৰিণা। হৰিণা এবিধ বনৰীয়া প্ৰাণী, নহয়নে? হৰিণা ক'ত থাকে? হাবিৰ মাজত, জাক পাতি, দাঁত ঘাঁহনি বা জোপোহা উদ্ভিদৰ মাজত। তাৰপাছত আছে কাছ। তোমাৰ কাছ পানীত থাকে। ইয়াৰ পাছত আছে সাপ। সাপ এবিধ বিষাক্ত প্ৰাণী, আৰু এই সাপ ক'ত থাকে জানানে? গছৰ খৰুং আৰু গাঁতত থাকে। ইয়াৰ উপৰি কিছুমান সাপ পানীতো থাকে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি পাঠটোত থকা প্ৰায়খিনি কথাই আলোচনা কৰিলোঁ। পাঠটোৰ পৰা পোৱা ধাৰণা অনুসৰি তোমালোকেও কেতিয়াবা তোমালোকৰ চাৰিওকাষে থকা প্ৰাণীসমূহৰ থকা ঠাইসমূহ, লগতে বিভিন্ন চৰাই বাঁহসমূহ মন কৰিবাচোন। তেতিয়া তোমালোকে আৰু বহুতো নজনা কথা জানিব পাৰিবা আৰু বেলেগ বেলেগ চৰাই বাঁহো দেখিবা। শেষত তোমালোকলৈ মই বহুত মৰম আৰু ধন্যবাদ যাচি আজিৰ এই পাঠটো ইমানতে সামৰণি মাৰিছোঁ।